হেৰস্ত ৰ'ব অলপ আগবাঢ়ি আহোঁ ৱেলকাম বেক টু মাই মই কুন্তলে আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে দিয়া বহুত কমেণ্টৰ বহুত এনচাৰ বহুত ৰিপ্লাই আজি দিম বুলি ভাবি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো প্ৰথম কমেণ্টটো লৈছোঁ ধনেশ্বৰ দাস শইকীয়াই দিছে দাস শইকীয়া দুটা উপাধি বাৰু যি কি নহওক যে ডিম্পু ইনভাৰ্টাৰত ফেন চলালে ফেনবোৰে বেছি চাউণ্ড কিয় কৰে তুমি পাৰা যদি এটা ভিডিঅ' বনাবাচোন কথাটো হয় কিন্তু যেতিয়া লাইন গ'লে আমি ফেনবোৰ ইনভাৰ্টাৰত চলাওঁ যাৰ যাৰ ঘৰত ইনভাৰ্টাৰ আছে ফেনবোৰে কিবা বেলেগ এটা চাউণ্ড কৰে বেলেগ এটা মূৰ্তি ধৰে এনেকুৱা চাউণ্ড কৰে নৰ্মেল লাইনত এই চাউণ্ডটো নকৰে কিয় কৈ আছোঁ কিন্তু তাৰ আগতে শুনক যদি আপোনালোকে লকডাউনত থাকি এখন লিষ্ট বনাই পেলাইছে যে লকডাউন গুচি যোৱাৰ পিছত মই এইটো কিনিম সেইটো কিনিম বা কাপোৰ কিনিম বহুতৰ কাপোৰ চাপোৰ নাই চাগে যদি অৰ্ডাৰ দিম বুলি ভাবি আছে লেটিশ্বপ নামৰ এপটোৰে গৈ দিয়ক 30%ত গৈ বেছি কেছবেক পাব মানে লেটিশ্বপ এপটোৰ ভিতৰত বহুকেইটা অনলাইন শ্বপিং চাইট আছে যেনেকুৱাকৈ আজিঅ' তাৰপিছত পেটিএম মল মেডি লাইফ এনেকুৱাকৈ বহুত ৱেবছাইট আছে তো সেই ৱেবছাইটতে দিয়ক কিন্তু লেটিছ এপৰ মাধ্যমেৰে গৈ দিলে কেছবেক পাব আৰু এই কেছবেকবিলাক ডাইৰেক্ট আপোনাৰ বেংকৰ একাউণ্টত ইউপিআই মাধ্যমেৰে লেটিশ্বপে দি দিব তো যাওক এপটো খোলক তাৰপিছত আপোনাৰ নাম দিয়ক ইমেইল এড্ৰেছ দিয়ক সেই কৰক তাৰপিছত কৰক তো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত থকা লিংকটোৰ পৰা এতিয়া এপটো ডাউনলোড কৰক এতিয়া মানে ভিডিঅ'টো চোৱাৰ পিছত কৰিব দিয়ক এতিয়া ইনভাৰ্টাৰৰ কথাটো শুনক চাওক ইনভাৰ্টাৰে যি আমাক ভল্টেজ দিয়ে বা কাৰেণ্ট দিয়ে কাৰেণ্ট গ'লে এই কাৰেণ্টটো অলপমান বেলেগ কাৰেণ্ট হয় নৰ্মেল কাৰেণ্টতকৈ নৰ্মেল যি ৰাস্তাৰে আহে এই কাৰেণ্টতকৈ অলপ বেলেগ মানে নৰ্মেল কাৰেণ্টটো পিয়'ৰ চাইন ৱেভৰ ওপৰত নিৰ্ভৰ হয় যিটো ৱেভ কাৰেণ্টৰ এই ৱেভটো পূৰা পিয়'ৰ হয় একদম মিহি হয় কিন্তু ইনভাৰ্টাৰে যিটো কাৰেণ্ট দিয়ে এই ৱেভটো একদম মিহি নহয় অলপমান বেকা বেকি ৱেভ হয় যাক স্কুৱেৰ ৱেভ বুলিও ক'ব পাৰোঁ যিটো ৱেভ আমাৰ ফেনবিলাকে বা ইলেক্ট্ৰনিক্স আইটেমবিলাকে ভালদৰে ছাপোৰ্ট নকৰে কাৰণ আমাৰ এই ফেন বা যিবিলাক ইষ্ট্ৰি আছে টিভি আছে ফ্ৰিজ আছে এইবিলাক কোম্পানী বনাইছে পিয়'ৰ চাইন ৱেভত চলাৰ কাৰণে কিন্তু ইনভাৰ্টাৰে পিয়'ৰ চাইন ৱেভ প্ৰডিউচ কৰিবই নোৱাৰে অলপমান বেকা বেকি চাইনছ প্ৰডিউচ কৰে অলপমান সেইবাবে কষ্ট পায় বুলি ক'ব পাৰোঁ আমি মতত ধুই যাৰ বাবে ফেনখনে বেছি চাউণ্ড কৰে চাওক এনেকুৱা ইনভাৰ্টাৰো আছে যি ইনভাৰ্টাৰে পিয়'ৰ চাইন ৱেভ প্ৰডিউচ কৰে যেনেকুৱাকৈ ৰাস্তাৰে অহা কাৰেণ্টত তেনেকুৱাই প্ৰডিউচ কৰে কিন্তু সেইবিলাক ইনভাৰ্টাৰৰ অলপমান দাম বেছি বা সহজে নাপায়ো তো আমাৰ যিবিলাক নৰ্মেল ইনভাৰ্টাৰ আছে এই ইনভাৰ্টাৰবিলাকে পিয়'ৰ চাইন ৱেভ প্ৰডিউচ নকৰে যাৰ বাবে এনেকুৱাকৈ কোৱাও হয় যে এইবিলাক ইনভাৰ্টাৰত বস্তু ইমান চলাব নালাগে মোবাইল চবাইল চাৰ্জ দিব নালাগে বা ইলেক্ট্ৰনিক্স আইটেমবিলাক চলাব নালাগে বেয়া হোৱাৰ চান্স থাকে এনেকৈ কোৱা হয় কিন্তু আমি চলাওঁ আৰু তো এইটোৱে মেইন কাৰণ নেক্সট কুৱেশ্যন ৰ'দ পৰে সকলো পিনে ৰ'দ পৰে মানে পুৰা ভেণ্টিলেশ্যনৰে আহি মোৰ মুখত ৰ'দটো পৰে ক'ত যাওঁ দিয়ক ইছফাগুৰ ৰহমান নেক্সট কমেণ্ট মানে ডিম্পু মই লকডাউন খোলাৰ পিছতে এখন বাইক ল'ম বুলি ভাবিছোঁ কি বাইক ল'ম BS6 ল'লে পাৱাৰ কম পাম বোলে কথাটো সঁচানে BS-ৰ ওপৰত বনোৱাচোন মই এটা ভিডিঅ' বনাইছিলোঁৱে কিন্তু মানে কথাটো সঁচা BS6 ল'লে পাৱাৰটো অলপ হ'লেও কম পাব BS4তকৈ মানে BS ভাৰত ষ্টেজ BS যিমানে বাঢ়ি গৈ থাকে সিমানে পলিউশ্যন কমি গৈ থাকে গাড়ীখনে পলিউশ্যন ইমান নকৰে BS6ৰ পলিউশ্যন অতি কম BS4তকৈও BS4ৰো কম তাতকৈও বেছি কম BS6ৰ তো পলিউশ্যন কমাব লগা হ'লে ইঞ্জিনটো বেছি ৰিফাইন কৰিব লাগিব বেছি স্মুথ কৰিব লাগিব আৰু বেছি স্মুথ মানে কি অলপমান হ'লে পাৱাৰ কম আপুনি ধৰক সেম বাইক ল'লে পালচাৰ 150 ল'লে BS3ৰো এখন লৈছে BS4ৰো এখন লৈছে BS6ৰো এখন লৈছে তো BS3খনতকৈ 4খনৰ অলপমান পাৱাৰ কম 4খনতকৈ 6ৰ অলপমান পাৱাৰ কম আৰু 6ৰ পিছত যদি আৰু কিবা আহে ইলেক্ট্ৰিক হৈ যায় সেইফালেতো আৰু পাৱাৰ কম পাব মানে গম পাইছেনে পলিউশ্যন যিমানে কম সিমানে পাৱাৰো কম এতিয়া আগৰ দিনত যদি মই কওঁ এই RX100 100cc-তে কপাই দিছিল উৰাই দিছিল চেৰকি ঘূৰাই দিছিল আজিকালি পাৰিব নেকি নোৱাৰে আৰু সেই RX100 কেনে পলিউশ্যন কৰিছিল সেইটোও ভাবক তো সেই ইঞ্জিনে আজিকালি বন্ধ কৰি পেলালে তো চৰকাৰে এইটো কৰি আছে মোৰ মতে BS6 লওক নতুন টেকন'লজি পাইছে নতুন সেই ইমান পাৱাৰতনো কি কৰিব প্ৰকৃতি বেছি বচাব লাগে না কি নেক্সট কুৱেশ্যন আইপেড দাস নহয় মানে মাধুৰ্য দাস আইপেডটো যি তুমি লৈছিলা কেনে পাইছা ময়ো এটা ল'ম বুলি ভাবিছিলোঁ PUBG খেলাৰ কাৰণে তোমাৰ মতামতটো দিবাচোন ৰিভিউ এটা বনাবা মই আইপেডটো এইটো লৈছিলোঁ এইটো লৈছিলোঁ 4 মাহমান আগতে এইকেইদিন তামাম ইউজ কৰিছোঁ এই 4 মাহ ইডিট চিডিটৰ কাৰণে এইটো ব্যৱহাৰ কৰিছোঁ পূৰা স্মুথ পাইছোঁ সঁচা কথা স্মুথনেছটো একদম মজা আছে আৰু বিদ্যা সঁচা কথা কৈছোঁ মই প্ৰেমত পৰি গৈছোঁ দিয়ক এইটোৰ মানে যি কামেই নকৰোঁ কিয় পটাপট হৈ যায় দেখোন
হেং চেং নামাৰে ভাল লাগে কিবা এটা মানে এক্সপিৰিয়েঞ্চটো পাইছোঁ লাইফত যিহেতু এপল ব্যৱহাৰ কৰি পোৱা নাছিলোঁ প্ৰথম কৰি ভাল লাগিছে আৰু কিছুমান ভেজালো আছে ধৰক কাৰ্ড ৰিডাৰেৰে মই কিবা এটা নিবলৈ চেষ্টা কৰিছোঁ তাতে ফটো বা ভিডিঅ' এণ্ড্ৰইডত হ'লে চিধা চাধা ফোনত হৈ যায় ইয়াত এটা এপ ডাউনলোড কৰিব লাগিব কিবা কৰিব লাগিব অলপ য'ত বতৰ বাহা আছে হ'লেও স্মুথনেছটো ভাল লাগিছে আৰু ভিডিঅ' চাবলৈতো বেষ্ট কাৰণ বৰ্তমান কৰোণাৰ কাৰণে গম পাইছে ফোনত 480pৰ ওপৰত আপুনি ভিডিঅ' চাব নোৱাৰে অলপমান বন্ধ কৰি থৈ দিছে সকলো ব্যৱহাৰ কৰি থকাৰ কাৰণে কিন্তু ইয়াত পাৰে কাৰণ আইপেড চাইপেডত মানুহে ইমান ভিডিঅ' নাচায়তো সেইবাবে আপুনি চাব দেখিছে 1080pটো চাব পাৰি কিন্তু ফোনত এই ছেইম ভিডিঅ'টো 480pতে বৰ্তমান নলৈকে স্থগিত ইউটিউবে কৰিছে এইটো এতিয়া গেম খেলাৰ বাবে বা লেপটপৰ সলনি এই এটা ল'ব পৰা যায় নে নাযায় 35,000 টকা খৰচ কৰি চাওক মোৰ মতে গেমিং ফোন এটাই লোৱা ভাল নেকি এইখিনি দামত কাৰণ ফোনটো হৈ গ'ল এইটোৰে আপুনি ফোন কৰিব নোৱাৰে ন এইটো পকেটত লৈ ঘূৰিব নোৱাৰে কিন্তু গেমিং ফোনটো পাৰিব কিন্তু যদি ভাবে ভাল এক্সপিৰিয়েঞ্চ এটা পাব আৰু মই দুদিনমান ফ্ৰী ফায়াৰ খেলিছিলোঁ বেলেগটো ইমান নেখালোঁ ভাল লাগে মানে ডাঙৰকৈ আহে আৰু লেপটপৰ সলনি যদি কওঁ লেপটপৰ সলনি নালাগে দিয়ক কাৰণ লেপটপত সেইটো উইণ্ডোজ অলপ বেলেগ হৈ যায় লেপটপ যদি আপুনি এপলৰ ল'ব খোজে মেকবুক ল'ব পাৰে লেপটপৰ সলনি এইটোত নহয় এইটো আৰু ভিডিঅ' চোৱা বা ধৰক কিছুমান ক্ৰিয়েটিভ কাম কৰা আৰ্ট কৰা এপল পেঞ্চিল ছাপোৰ্ট হয় আৰ্ট কৰা এনেকুৱা কামত ব্যৱহাৰ কৰিব পাৰে কিন্তু এপল অলপমান দামটো বেছি আৰু অলপমান যিহেতু এপল বৰ্তমান জাষ্ট টেকন'লজিৰ বস্তু হৈ থকা নাই অলপমান লাইফষ্টাইল ব্ৰেণ্ড হৈ গৈছে যাৰ লগত এপল আছে সি অলপমান লেভেল সেইকাৰণে সেই লেভেলৰ কাৰণে এপলে পইচা লয় বুজি পাইছেনে নাই নেক্সট কুৱেশ্যন বেছি কুৱেশ্যন নলওঁ আৰু মানে যিকেইটা লৈছোঁ ভালদৰে দীঘলকৈ এনচাৰ দিবলৈ চেষ্টা কৰিছোঁ একবাৰ নতুন কুৱেশ্যন কিবা আহিছে একবাৰ ৰিফ্ৰেছ কৰি দিওঁ চেনেলটো কমেণ্ট আহিছে এই আহিল ট্ৰেক্টৰ মানে আমাৰ ৰাস্তাৰে ট্ৰেক্টৰ আহিলে ভিডিঅ'টো সেই হৈ যায় চাব দিয়ক কেনেকুৱা চাউণ্ড হ'ব চাব দিয়ক শুনি থাকক চাউণ্ডটো যা ভাই যা অ'কে গ'ল দিয়ক তো নেক্সট নতুন এটা কুৱেশ্যন 14 মিনিট আগত দিছে নীলকান্ত বেজবৰুৱা যে ডিম্পুদা নৰেন্দ্ৰ মোদীয়ে যে 20,000 কৰোৰ টকা দিলে কি ক'বা ভিডিঅ'টোত 20,000 না 20 লাখ কৰোৰে না কি গম নাপাওঁ বহুত টকা দিছে মুঠতে 20 লাখে নেকি ৰ'ব এক ছেকেণ্ড 20 লাখ কৰোৰ 20,000 নহয় বা 20 লাখ কৰোৰ তো এই পইচাটো ডাইৰেক্ট মানুহক দিয়া নাইতো এই পইচাটো বিভিন্ন ছেক্টৰত ভাগ কৰি দিছে যেনেকৈ লিকুইড দিছে কিবা কিবি ভাগ কৰি দিছে মানে যাতে দেশৰ অৰ্থনীতিটো অলপমান হ'লেও ষ্টেবল হ'ব পাৰে বিজনেছবিলাক অলপমান হ'লেও লাভ হ'ব পাৰে তো এই পইচাটো লাভ আপোনালোকে কিবা ছিষ্টেমত পাবনে নাই এই কথাটো ফাইনেন্স মিনিষ্টাৰে ক'ব 18 তাৰিখ না কিয় তাৰিখে যে পইচাটো ক'ত বিতৰণ কৰি দিব ক'ত ভাগ কৰি দিব ধুনীয়াকৈ ক'ব ফাইনেন্স মিনিষ্টাৰে সেইটো চালেই হ'ল কিন্তু এতিয়া আমি এটা ৰিলিফ ল'ব পাৰোঁ যে আৰু বহুতে এটা কথা কৈ আছে যে নৰেন্দ্ৰ মোদীয়ে বোলে কালি বৰিং ভাষণ দিছে আৰে ভাই ফাইনেন্সৰ ওপৰত ভাষণ দিছে আমাৰ অৰ্থনীতিৰ ওপৰত ভাষণ দিছে কি ভাষণ দিব লাগিছিলে কেণ্ডেল জ্বলোৱা নাকি এনেকুৱা ভাষণে মানুহে ভাল পায় কি ক'ম আৰু কালি অলপমান গম্ভীৰ্য বিষয়ত ভাষণ দিলে না পেকেজ ঘোষণা কৰিলে মানুহে বৰ পাইছে একো মানে লগা নাই কিকটো লগা নাই না কিকটো পোৱা নাই কিন্তু যদি মম জ্বলোৱা কেণ্ডেল জ্বলোৱা এনেকুৱা যদি অলপমান সকলোৱে বুজি পোৱা ভাষণৰ ওপৰত দিয়ে মানে কথাৰ ওপৰত ভাষণ দিয়ে এনেকৈ ধুনীয়াখন এইয়ে আৰু তো যদি ভিডিঅ'টো ভাল লাগে সকলোৱে শ্বেয়াৰ কৰি দিয়ক মোৰ ভিডিঅ'টো চাই ভাল পাই বাই